উপায়ুক্তর কার্যালয় চৌহদতে বিজেপি নেতার দাদাগিরি বুজাই যোগান বিভাগের পরিদর্শকক ভাবুকি বিধায়কর ঘনিষ্ঠর এ হোজাই জেলার উপায়ুক্তর কার্যালয় চৌহদর দৃশ্য এইজন খাদ্য আর যোগান বিভাগের পরিদর্শক নেগিব খান আনফালে তেওঁলৈ আঙুলি টুয়াই থকা এইজন হোজাই জেলা বিজেপির প্রাক্তন সম্পাদক তথা লামডিং আর হোজাইর বিধায়কর ঘনিষ্ঠ রাজেশ চৌবে সরকারি কার্যালয়ত প্রবেশ করে কর্তব্যরত বিষয়াক ভাবুকি আক্রমণের চেষ্টা বিজেপি নেতার সাপ্লাই এনেকুৱা আইনবিলাক আমি ভৰিয়াই গৈছোঁ কি পেলাম কি আইন বনাইছে তেনেকৈ মানে অলপ মানে অলপ দাম্ভিক হোৱাত পৰিছে কিমানজন মানুহ আছে মানুহ প্ৰায় 20-30 জন বেছি আপোনালোকৰ কাৰ্যালয়ত চিচি কেমেৰা নাই চিচি কেমেৰা আছে নাই সোশ্যাল মিডিয়াত ভাইৰেল হৈ পৰিছে উপায়ুক্তৰ কাৰ্যালয় চৌহদতে বিজেপি নেতাৰ দাদাগিৰিৰ দৃশ্য কিয় সৃষ্টি হ'ল এনে পৰিস্থিতিৰ যোৱা 22 ফেব্ৰুৱাৰীত হোজাইৰ জোৰাপুখুৰীত যোগান বিভাগৰ পৰিদৰ্শক নেগিব খানৰ নেতৃত্বত এটা দলে দুখন গাড়ীত অবৈধভাৱে কঢ়িওৱা 18টা ৰন্ধন গেছৰ চিলিণ্ডাৰ আৰু 1800 লিটাৰ নীলা কেৰাচিন জব্দ কৰে ইণ্টাৰচেপ্ট কৰিলোগৈ জোৰাপুখুৰী চাৰিআলি পুলিচো আছিল মোৰ লগত তাৰপিছত ইণ্টাৰচেপ্ট কৰি মই চিলিণ্ডাৰখিনি চিজ কৰিলোঁ এজনী মাইকী মানুহৰ পৰা আৰু কেৰাচিন তেলখিনিও চিজ কৰিলোঁ চিজ কৰি মই সেইখিনি আমাৰ এজেঞ্চিত জমা দি যিমান প্ৰপাৰ যিমানমা দি পেলাই মই অফিচলৈ আহিছিলোঁ আৰু কিছু সময়ৰ পিছতেই লগত 25-30 জনীয়া যুৱকৰ দল লৈ উপায়ুক্তৰ কাৰ্যালয় চৌহদতে থকা খাদ্য আৰু অসামৰিক যোগান বিভাগৰ কাৰ্যালয়ত কৰ্তব্যৰত চৰকাৰী বিষয়াক ভাবুকি বিজেপি নেতাৰ তেখেতে মানে মোক আহি সুধিছে যে আপুনি যে চিলিণ্ডাৰ ধৰি আনিলে কি কিয় কাৰণে ধৰি আনিলে মই কৈছোঁ এইটো বেআইনী হৈছে সেইকাৰণে ধৰিছোঁ আপুনি আইন দেখাব আহিছে আপুনি কি চিনি ভাবে নিজকে বহুত গালি গালাজ পাৰিলে আৰু মাৰিব ধৰিছে মোক গতা ঠেলা গতা মাৰিছে অফিচতে মোৰ টেবুলতে মাৰি পেলাই তাৰপিছত আমাৰ চাব ইনস্পেক্টৰ এজন আছিলে তেওঁ আহি পেলাই মাজত ইণ্টাৰফেয়াৰ কৰিলে ইণ্টাৰফেয়াৰ কৰি পেলাই অলপ মানুহখিনিক হেৰি কৰিলে সিমানতে ক্ষান্ত নাথাকি যোগান বিভাগে জব্দ কৰি লংকাস্থিত লংকেশ্বৰী গেছ এজেঞ্চিক চমজাই দিয়া চিলিণ্ডাৰো বলপূৰ্বকভাৱে লৈ যোৱাৰ অভিযোগ উঠিছে বিজেপি নেতাজনৰ বিৰুদ্ধে দবকাৰ পৰা ইছমাইল আলী DY365